এইখিনি চব মোৰ হৈ গ'ল আৰু কম সময়তে হৈ গ'ল আৰু এটা মই হেৰি কৰি দেখুৱাইছোঁ তাত কিমান মচমচা পুনৰ নতুন ভিডিঅ' এটা সৈতে মই ধন ফুকনৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই আটা দি নিমকি বনালোঁ, তাৰে এটা ভিডিঅ' লৈছোঁ। হপিও ভিডিঅ'টো চাই ভাল পাব বুলি আশা থাকিল। আৰু ইয়াৰ কাৰণে লোৱাৰ মই সামগ্ৰীখিনি এবাৰ কৈ দিছোঁ। ইয়াৰ কাৰণে লৈছোঁ মই আধা কেজি ধৰি লওক আটা, আৰু আটাৰ কাৰণে মই 500 গ্ৰাম ঘিউ লৈছোঁ। ঘিউ বদলি আপোনালোকে ৰিফাইনো ল'ব পাৰে। আৰু ইয়াত মই কালাৰ যে মই এচামুচ দিছোঁ, আপোনালোকৰ জোখটো নিজৰ অনুসৰি দি ল'ব, আৰু নিমখো সোৱাদ অনুযায়ী দি ল'ব আপোনালোকে। আৰু যোনখিনি মই ঘিউ আছিলে সেইখিনি মই ভালদৰে এতিয়া ধৰি লওক মঠি ল'ম। আৰু আপোনালোকে যোনটো ডো আছে সেইটো মানে ভালদৰে মঠিলে পাৰফেক্ট এটা নিমকি হ'ব আৰু দোকানৰ দৰে। আৰু আপোনালোকৰ যদি ময়দা নাথাকে এনেধৰণে আটা দিয়ে আপোনালোকে নিমকি বনাই খাব পাৰিব ঘৰতে, আৰু কম খৰচতে এনেকৈ ধৰি লওক এটা পাৰফেক্ট নিমকি হ'ব। আৰু চাওকচোন মোৰ ডোটো মানে কিমান ধুনীয়াকৈ ধৰি লওক এনেকৈ মঠাৰ লগে লগে এনেকৈ লাডু হৈ গৈছে, আৰু আপোনালোকে গম পাব যে আপোনালোকৰ পাৰফেক্ট ডো হৈছে। আৰু যদি ঘিউ বা ৰিফাইনৰ পৰিমাণ যদি কম হয় অকণমান আপোনালোকে দি দিব। আৰু এই ডোটো মই প্ৰথমে এনেকৈ মঠাৰ পিছত মই কুহুমীয়া গৰম পানী দি মঠিম, আৰু কুহুমীয়া গৰম পানী মই 15 পৰা 20 ভিতৰত মঠিম। আৰু 20 মিনিটমান মঠাৰ পিছত আকৌ মই 15 মিনিট এনেকৈ ৰেষ্ট কৰিবলৈ দিম। তেতিয়া আপোনালোকৰ নিমকিটো মচমচীয়া হ'ব। আৰু এই নিমকিটো যদি আপুনি মাজুৰিত হয় তেতিয়াও বেয়া নহয়। আৰু তেতিয়া ভিডিঅ'টো কণ্টিনিউ কৰি থাকিব আৰু শেষলৈকে চাব বুলি অনুৰোধ জনালোঁ। আৰু যদি আজি এই নিমকি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব, নতুন নতুন ভিডিঅ' আপলোড দিলে পোনপ্ৰথমে চাবলৈ পায়। আৰু সম্পূৰ্ণভাৱে মোৰ মুঠি হৈ গ'ল, আৰু মই 15 মিনিট পোৱা সম্পূৰ্ণভাৱে মুঠিলোঁ। আৰু 15 মিনিট মুঠাৰ পিছত আকৌ মই 15 মিনিট ৰেষ্ট কৰাৰ পিছত এই ডোটো চাওকচোন কিমান চফ্ট হ'ল। আৰু আধা কেজি মই মানে যোনখিনি আটাৰ আছিলে সেইখিনি মই 28টা ধৰি লওক লাডু কৰিলোঁ। আৰু মই ডাঙৰ হোৱাৰ কাৰণে 28টা হৈছে, আপোনালোকে সৰু কৰিলে যথেষ্টখিনি ওলাব। আৰু প্ৰথমে মই এখন ৰুটি বেলি দেখুৱাইছোঁ। আৰু এনেকৈ আপোনালোকে বেলিব, একদম পাতল কৰিব, তেতিয়া মানে ধৰি লওক খাবলৈ ভালো হয় আৰু মচমচীয়া হয়। আৰু দেখুৱাইছোঁ আপোনালোকক আৰু অলপমান মই ডাঙৰ কৰিছোঁ কাৰণ মই এইটো ডাঙৰ নিমকি বনাইছোঁ। আৰু চাওকচোন এখন ৰুটি নিচিনাকৈ বেলি ল'ব, আৰু বেলাৰ পিছত কেনেকৈ ভাজকেইটাও আপোনালোকে ভালদৰে চাই থাকিব। প্ৰথমে মই এনেকৈ ভাজ এটা দিম, ভাজটো দিয়াৰ পিছত অলপমান লাহে লাহে হেঁচি দিব, হেঁচি আকৌ এটা ভাজ দি দিব, আকৌ সেইটো তেনেকৈ লাহে লাহে হেঁচি দিব। আৰু হেঁচি হৈ যোৱাৰ পিছত আৰু বেলা লাঠিডাল দি হালকাকৈ আপোনালোকে বেলি দিব। আৰু নেবেলিলেও একো নাই, জাষ্ট মই অকণমান ডাঙৰ বনোৱাৰ কাৰণে মই এনেকৈ বেলি দিছোঁ। আকৌ নেক্সট এখন মই বেলি দেখুৱাইছোঁ। আৰু এনেকৈ আপুনি গোটেইখিনি ৰুটি বনাই আৰু মই দিয়া শ্বেপৰ নিচিনাকৈ শ্বেপটো দি পেলাই ঘৰতে এটা পাৰফেক্ট নিমকি বনাব পাৰিব। আৰু যদি মোৰ এই ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিলে মোৰ ৰেচিপিটো চাই। আৰু যদি মই এনেকুৱা নতুন নতুন ভিডিঅ'বোৰ চাবলৈ বিচাৰিছে কমেণ্ট কৰি জনাব, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু মই 4-5খনমান এনেকৈ বেলি ল'লোঁ, আৰু আপোনালোকক এতিয়া দেখুৱাইছোঁ মইনো কেনেকৈ এতিয়া নিমকিটো ফ্ৰাই কৰিলোঁ। আৰু এখন মই নন ষ্টিক কেৰাহীত তেল অলপমান দি দিছোঁ। আৰু তেলখিনি আপোনালোকে পুৰা গৰম হ'বলৈ নিদিব, হালকা হৈ থাকোঁতে আপোনালোকে নিমকিকেইটা দিব। আৰু মই এতিয়া গেছটো মিডিয়াম ফ্লেমত ৰাখি থৈছোঁ, আৰু মই এখন নিমকি দি দিছোঁ। আৰু তেনেকৈ যেইখন ধৰে সিমানখন মই দি পেলাই লাহে লাহে ধৰি লওক হিলাই দিম। আৰু গেছটো দেখিছেনে এতিয়া মই মিডিয়াম ফ্লেমতে ৰাখি দিছোঁ। আৰু মই ইয়াত 2টা নিমকি দি দিলোঁ, আৰু নিমকিকেইটা এতিয়া ফ্ৰাই কৰি লৈছোঁ। আৰু এটা মই সৰু আৰু এটা নিমকি দিলোঁ, টোটেল মই 3টা নিমকি দিছোঁ। মোৰ কেৰাহীখনত বেছিকৈ নাই ধৰা, আৰু আপোনালোকে যদি ডাঙৰ কেৰাহীত লয় 3-4টামান ধৰে সিমানটা জোখত দিব, কাৰণ লৰাবলৈ নহ'লে দিগদাৰ হয়। আৰু মোৰ কালাৰটো দেখিছোঁ নহয়, এনেকুৱা কালাৰ হ'লেই আপোনালোকৰ নিমকি হৈ যাব। আৰু গেছটো এতিয়া মোৰ একদম ল' ফ্লেমত আছে, ল' মিডিয়াম তেনেকৈ কৰি ৰাখিব, তেতিয়া এটা পাৰফেক্ট নিমকি হ'ব। আৰু আপোনালোকক শেষত দেখুৱাম মই নিমকিটো ভাঙি পেলাইও। আৰু যদি মোৰ ভাল পায় আজি নিমকি ৰেচিপিটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু তাৰপিছত মোৰ নিমকিখিনি ৰেডি হ'ল, আৰু নিমকিখিনি ৰেডি হোৱাৰ পিছত আপোনালোকৰ লগত এয়া দেখুৱাইছোঁ চাওকচোন। আৰু এটা মই হাতেৰে ভাঙিও দেখুৱাইছোঁ। আৰু আপোনালোকে যদি ভাল পায় কমেণ্ট কৰি জনাব। আৰু আজিলৈ বাই বাই, নেক্সট ভিডিঅ' লগ পোৱা খায়।